এই ভিডিঅ'টোত আপোনালোকে দেখা পাব ছশ টকাৰ পৰা বাৰশ পঞ্চাছ টকালৈ মেখেলা চাদৰ যদি আপোনালোকে ল'ব বিচাৰে তেন্তে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব হেল্ল' ভিয়াৰ্ছ ৱেলকাম টু দিয়ামো চিল্ক হাউচ মই আজি আপোনালোকৰ ওচৰত কেইযোৰমান তাঁতশালত বোৱা ঘৰত ব্যৱহাৰ কৰিব পৰা সদায় কম মূল্যৰ মেখেলা চাদৰ দেখাব লৈছোঁ এইকেইযোৰ চাওকচোন আৰু এইকেইযোৰ মেখেলা চাদৰ দেখুৱাৰ আগতে মই আপোনালোকক জনাইছোঁ এনেকুৱা ডিজাইন আপোনালোকে বিভিন্ন বজাৰত পাব দোকানত পাব আৰু ডিজাইন ছেম হয় কিন্তু কোৱালিটি সকলোৰে বেলেগ বেলেগ আপোনালোকে এনেকুৱা কাপোৰ তিনিশ চাৰিশ টকাটো পাব আৰু এইটো কিন্তু আমি যিটো বনাইছোঁ সেইটো অলপ ডাঠ ডাঠকৈ বোৱা হৈছে আৰু বেছিদিন লাষ্টিং কৰিব আৰু ইয়াৰ মূল্য হ'ব ছিক্স হাণ্ড্ৰেড মই এতিয়া এযোৰ এযোৰকৈ আপোনালোকক খুলি দেখাম প্ৰথম এইটো যোৰা চাওকচোন স্কাই ব্লু কালাৰ আৰু এইযোৰাটোৰ লগত মেখেলা আৰু চাদৰ আছে ব্লাউজ পিচ নাথাকিব ইয়াৰ লগত এইখন হ'ব মেখেলা যথেষ্ট ধুনীয়া এখন মেখেলা থাকিব এইখন মেখেলা আৰু ইয়াৰ লগত থাকিব এখন চাওক মেখেলাখন ওপৰলৈকে বুটা আছে আৰু ইয়াৰ লগত থাকিব চাদৰ এইখন হ'ব চাদৰ মেখেলা চাদৰ ছেম বুটা এয়া চাওক এনেদৰে পতি নাই পাৰি আছে আৰু কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ছিক্স হাণ্ড্ৰেডত ক্ৰয় কৰিব পাৰিব আপোনালোকে অসমত বাস কৰিলে এক্সট্ৰা শ্বিপিং চাৰ্জ দিব নালাগে কিন্তু অসমৰ বাহিৰত হ'লে এক্সট্ৰা শ্বিপিং চাৰ্জ আপোনালোকে নিজৰ ফালৰ পৰা দিব লাগিব নেক্সট আৰু এটা যোৰা দেখাব বিচাৰিছোঁ আপোনালোকক এইটো এইটো বহুত ধুনীয়া যোৰা আৰু মেহেন্দী কালাৰ এইখন মেখেলা এইখন হ'ব মেখেলা আৰু এইখন হ'ব চাদৰ আৰু ইয়াতে পাৰি ধুনীয়াকৈ আছে চাওক বহুত ধুনীয়াকৈ বোৱা হৈছে আৰু মই জনাইছোঁ আপোনালোকক একেবাৰে পাতলকৈ বোৱা হোৱা নাই পিন্ধি ভাল পাব চাওকচোন এইটো যোৰা নেক্সট আৰু এটা যোৰা দেখাব লৈছোঁ এইটো এইটো হৈছে অৰেঞ্জ কালাৰ ইয়াতো একেই হয় এইটো অৰেঞ্জ কালাৰ হ'ব এইখন চাওকচোন এখন চাদৰ হ'ব আৰু ইয়াতে এনেদৰে ধুনীয়াকৈ পাৰি আছে চাওক কেনেদৰে বোৱা হৈছে কাপোৰযোৰ এইখন চাদৰ আৰু ওপৰখন হ'ব মেখেলা আৰু এটা যোৰা দেখাব বিচাৰিছোঁ ৰেড কালাৰ ৰেড কালাৰ যোৰা আমাৰ লগত তিনি পিছ এভেইলেবল আছে গতিকে এই ৰেড কালাৰটো দেখাম আপোনালোকক এতিয়া আৰু ৰেড কালাৰৰ প্ৰত্যেকযোৰ কাপোৰতে বুটাবিলাক বেলেগ বেলেগ বুটা একেই হয় মাজত মিনা কৰাটো ইয়াতে বেলেগ মিনা কৰা আছে ইয়াতে বেলেগ মিনা কৰা আছে আৰু ইয়াতো বেলেগ গতিকে আপোনালোকক দেখাব লৈছোঁ এতিয়া এইখন হ'ব চাদৰ ৰেড কালাৰ আৰু পাৰিটো এনেকৈ আছে এইখন চাদৰখন আৰু এইখন হ'ব মেখেলা এইযোৰাটো আপোনালোকে ছয়শ টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব নেক্সট দেখাম আপোনালোকক এটা গ্ৰীণ কালাৰ কাঢ়া সেউজীয়া ৰঙৰ এযোৰ দেখাম দুটা যোৰা আছে মই দেখাব লৈছোঁ আপোনালোকক এইখন হ'ব চাদৰ চাদৰখন ধুনীয়াকৈ পাৰি আছে আৰু এইখন হ'ব মেখেলা এইটোযোৰাও আপোনালোকে ছিক্স হাণ্ড্ৰেডত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব অৰেঞ্জ কালাৰ যোৰা আৰু এটা দেখাইছোঁ এইটো অৰেঞ্জ কালাৰ ইয়াতে এনেদৰে বুটা বচা আছে এইখন চাদৰ আৰু মেখেলা আছে এইযোৰ আপোনালোকে ছিক্স হাণ্ড্ৰেডত ক্ৰয় কৰিব পাৰিব নেক্সট দেখাম এটা পিংক কালাৰ যোৰা এইখন চাদৰখন গোলপীয়া ৰঙৰ যোৰাটো বহুত ধুনীয়াকৈ বোৱা হৈছে আৰু এইবিলাক আচলতে ঘৰত পিন্ধিবৰ কাৰণে বহুত ভাল পাব গৰমত বোৱা মেখেলা চাদৰ আৰু এইযোৰো আপোনালোকে ছয়শ টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব এইবাৰ মই আপোনালোকৰ ওচৰত এই তিনিটা যোৰা দেখাম এই তিনিটা যোৰা যথেষ্ট ধুনীয়া হয় শ্লেব কটন আৰু এই তিনিটা যোৰা আপোনালোকে ল'ব পাৰিব আমাৰ পৰা এটা যোৰাত মাত্ৰ এঘাৰশ টকা ইলেভেন হাণ্ড্ৰেডত আপোনালোকে এনেকুৱা শ্লেব কটন কাপোৰ পাব মই এতিয়া আপোনালোকক খুলি দেখাব লৈছোঁ এইযোৰ চাওকচোন লাইট মুগা কালাৰ এযোৰ শ্লেপ কটন মেখেলা চাদৰ গৰমত বিশেষকৈ পিন্ধি ভাল পাব এয়া এনেদৰে বুটা পচা আছে আৰু বিশেষকৈ কোমল হ'ব কাপোৰটো এইখন মেখেলা আৰু এইটো হ'ব ব্লাউজ পিচ ব্লাউজ পিচটো গোটেইকাত এনেদৰে বুটা থাকিব আৰু এটা ছাইড প্ৰতি থাকিব ব্লাউজটো আহল বহল হ'ব এইটো চাওকচোন ব্লাউজ পিচ আৰু বুটাবিলাক চাওক এনেকুৱা থাকিব আৰু ইয়াৰে চাদৰ আছে লগত চাদৰখন এইখন হ'ব চাওকচোন চাদৰখনো বহুত ধুনীয়া হয় আৰু পিন্ধি বিশেষকৈ গৰমত বিৰাট ভাল পাব আপোনালোকে এইখন হ'ব চাদৰ চাওক চাদৰখনৰ ছেইম বুটা আছে এইখন চাদৰখন চাদৰখন চাওকচোন বহুত ধুনীয়া আৰু একেটা হ'ব চাইডপতি চাইডপতি এনেকৈ ৰঙা বুটা থাকিব আৰু এইখন হ'ব চাদৰ কাপোৰযোৰ আপোনালোকে যদি ক্ৰয় কৰিব বিচাৰে আমাৰ লগত যোগাযোগ কৰিব এইযোৰ এঘাৰশ টকাত আপোনালোকে ল'ব পাৰিব এইটো এটা বহুত ধুনীয়াযোৰা পাতল হালধীয়া আৰু নেভি ব্লু আৰু হোৱাইট কালাৰ বুটা আছে য়েলত নেভি ব্লু আৰু হেৰি বুটা আৰু এইযোৰ বহুত ধুনীয়া হয় এই কাপোৰযোৰ আপোনালোকে এঘাৰশ টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব শ্লেব কটন এইকেইটা হ'ব চাইডপতি চাদৰখনৰ চাইডপতি আৰু এইযোৰ কাপোৰযোৰ চাওক বহুত ধুনীয়া পাতল হালধীয়া আৰু এইখন চাদৰখন হ'ব ইয়াৰে তাৰপাছত মেখেলা আছে লগত এইখন হ'ব মেখেলা মেখেলাখনতো ওপৰলৈকে বুটা আছে আৰু লগত থাকিব ব্লাউজ পিচ এইটো হ'ব ব্লাউজ পিচ ব্লাউজ পিচটো গোটেই গাত এনেদৰে ধুনীয়াকৈ বুটা আছে আৰু এটা চাইডপতি আছে আৰু এই কাপোৰযোৰ আপোনালোকে এঘাৰশ টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব এতিয়া আপোনালোকক আৰু শ্লেব কটন মই আৰু কেইটামান যোৰা দেখাব লৈছোঁ এইকেইটা ব্লাউজ পিছ হেভি থকা যোৰা আৰু এইকেইটা যোৰা আপোনালোকে এটা যোৰাত বাৰশ পঞ্চাছ টকাত ক্ৰয় কৰিব পাৰিব চাওক বহুত ধুনীয়া ধুনীয়া কালাৰবিলাক এইকেইটা কালাৰ মই এতিয়া আপোনালোকক খুলি দেখাম এটা এটাকৈ এতিয়া এযোৰ খুলি দেখাব লৈছোঁ এযোৰ হ'ল ৰঙা ৰঙৰ অৰ্থাৎ ৰেড কালাৰ এযোৰ শ্লেব কটন যোৰা এইখন চাদৰখন বহুত ধুনীয়া ৰঙাত বগা কাম কৰা আছে এয়া শ্লেব কটন কাপোৰটো বহুত ভাল পাব আপোনালোকে পিন্ধি চাওকচোন পাছফালৰখিনিও মই দেখাই দিছোঁ বহুত ধুনীয়া ধুনীয়া বুটাৰ কাম কৰা আছে ৰঙা ৰঙৰ আৰু এইখন হ'ব ইয়াৰে মেখেলা এইখন হ'ব ইয়াৰে মেখেলা মেখেলাখনত এইখন মাজত বুটা দিয়া নাই এইখন মেখেলাখন হ'ব আৰু এইখন চাদৰখন বহুত ধুনীয়া হয় গৰমত ইউজ কৰি ভাল পাব আপোনালোক এইটো হ'ব ইয়াৰে ব্লাউজ পিচ ব্লাউজ পিচটো চাওক বহুত ধুনীয়া কাম কৰা আছে ব্লাউজ পিচটো কাপোৰযোৰ আপোনালোকে বাৰশ পঞ্চাছ টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব এতিয়া আপোনালোকক আৰু এটা সেউজীয়া ৰঙৰ কাপোৰ এযোৰ শ্লেব কটন দেখাম এযোৰ কাপোৰ আপোনালোকে বাৰশ পঞ্চাছ টকাত ক্ৰয় কৰিব পাৰিব এতিয়া মই আপোনালোকক খুলি দেখাব বিচাৰিছোঁ এইখন হ'ব মেখেলাখন বহুত ধুনীয়া এখন মেখেলা আৰু ইয়াৰে ব্লাউজ পিচটো হেভি হ'ব ব্লাউজ পিচটো গোটেইকাত বুটা থাকিব এইটো ব্লাউজ পিচ হ'ব চাওকচোন বিৰাট ধুনীয়া এইটো হেভি ব্লাউজ পিচ থাকিব কাপোৰযোৰত বগা বগা বুটা থকা ব্লাউজ পিচ থাকিব লগত থাকিব এইখন চাদৰ এয়া চাওক এইখন চাদৰখন আৰু ইয়াৰ লগত ছাইড প্ৰতিও থাকিব এনেকৈ বিৰাট ধুনীয়া হয় এ চি কটনৰ দৰে হয় পিন্ধিবলৈ শ্লেপ কটন গৰমত বিশেষকৈ পিন্ধাৰ কাৰণে এয়া কাপোৰ ল'বলৈ পাৰিব আপোনালোকে বহুত ধুনীয়া কালাৰ এইবাৰ দেখাব লৈছোঁ আপোনালোকক গোলপীয়া ৰঙৰ এযোৰ অৰ্থাৎ পিংক কালাৰ এইখন মেখেলাখন হয় মেখেলাখন আমি খুলি দেখাইছো মেখেলাখনত ইয়াতে উকা হয় মাজৰ ভাগত আৰু এনেদৰে বুটা আছে আৰু এইখন চাদৰ হ'ব লগত থাকিব ব্লাউজ পিচ এইটো হ'ব ব্লাউজ পিচ ব্লাউজটো বহুত ধুনীয়াকৈ বুটা বচা আছে কাপোৰযোৰত পিংক কালাৰত হোৱাইট কালাৰ বুটা থকা এইটো ব্লাউজ পিচ হ'ব আৰু লগত থাকিব চাদৰ এইখন হ'ব চাদৰ চাদৰখনো বহুত ধুনীয়া আছে বগা বুটা দিয়া হৈছে শ্লেব কটন এইযোৰ আপোনালোকে বাৰশ পঞ্চাছ টকাত অৰ্থাৎ টুৱেলভ ফিফটিত ক্ৰয় কৰিব পাৰিব আমাৰ পৰা বহুত ধুনীয়া কালাৰটো চাওকচোন সকলোকে মিলেই এই কালাৰটো বহুত ধুনীয়া দেখে উজ্জ্বল দেখে যিগৰাকী মহিলাই বা যুৱতীয়ে পিন্ধিব বহুত ভাল লাগিব নেক্সট আৰু এটা কালাৰ দেখাব বিচাৰিছোঁ আপোনালোকক এইখন এখন দেখাব লৈছোঁ মেহেন্দী কালাৰ এইটোযোৰা শ্লেব কটন ব্লাউজ পিচ হেভি হ'ব এইযোৰাটো আপোনালোকে লাভ কৰিব বাৰশ পঞ্চাছ টকাত চাওক বহুত ধুনীয়া হয় আৰু এইকেইটা হ'ব ইয়াৰে চাইটপটি চাইটপটিকেইটা এনেদৰে বগা থাকিব বুটা থাকিব আৰু এইখন হ'ব চাদৰখন এইখন হ'ব মেখেলা মেখেলাখন চাওকচোন মাজত উকা থাকিব আৰু এইখিনি ডাঙৰকৈ বুটা থাকিব তাৰপাছত ইয়াৰ লগত আছে ব্লাউজ পিচ ব্লাউজ পিচটো হ'ব হেভি এইটো হ'ব ব্লাউজ পিচ মেহেন্দী কালাৰ শ্লেব কটনযোৰ ব্লাউজটো হেভি থাকিব টুৱেলভ ফিফটিত আপোনালোকে এই কাপোৰযোৰ ক্ৰয় কৰিব পাৰিব এইটো এটা কালাৰ আছে এইটো কালাৰ বহুত ধুনীয়া আৰু এই কালাৰটো এইটো মেখেলা হ'ব মাজত উকা থাকিব এইখন চাদৰ হ'ব তাৰপাছত ইয়াৰ লগত ব্লাউজ পিচ আছে ব্লাউজ পিচটো হেভি এইটো হ'ব ব্লাউজ পিচ ব্লাউজ পিচটো চাওক গোটেই গাত এনেদৰে বুটা থাকিব আৰু লগত চাদৰখন দেখাম এতিয়া এয়া চাওক কিমান ধুনীয়া কালাৰ এই এইখন হ'ব চাদৰ চাদৰখনতো এনেদৰে ধুনীয়াকৈ বুটা থাকিব আৰু এইযোৰ আপোনালোকে বাৰশ পঞ্চাছ টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব এতিয়া আপোনালোকক দেখাম এযোৰ পাতল হালধীয়া ৰঙৰ শ্লেভ কটন ডিজাইন একেই হয় বগা বুটা দিয়া হৈছে আৰু কালাৰটো বেলেগ বেলেগ ব্লাউজটো ইয়াৰো হেভি হ'ব পাতল হালধীয়া এইখন হ'ব চাদৰখন চাদৰখন চাওক গোটেই গাত ধুনীয়াকৈ বুটা আছে এয়া চাওক পাতল হালধীয়া লাইট য়েল্ল' কালাৰ আৰু ব্লাউজটো ইয়াৰো হেভি হ'ব বিৰাট ধুনীয়া কালাৰটো আৰু এইটো হ'ব ব্লাউজ পিচ ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব আৰু কাপোৰযোৰ আপোনালোকে বাৰশ পঞ্চাছ টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব এইটো এটা ব্ৰাউন কালাৰ বহুত ধুনীয়া হয় কালাৰটো আৰু এই কাপোৰযোৰ আপোনালোকে বাৰশ পঞ্চাছ টকাত ক্ৰয় কৰিব পাৰিব এখন মেখেলা আৰু এখন চাদৰ ব্লাউজটো ইয়াৰ হেভি হ'ব মই ব্লাউজ পিচটো দেখাম এতিয়া এইটো হ'ব ব্লাউজ পিচ ব্লাউজ পিচটো চাওঁ বিৰাট ধুনীয়া কালাৰ গোটেই গাত বুটা আছে এইটো ব্লাউজ পিচ থাকিব হেভি ব্লাউজ পিচ এইখন হ'ব চাদৰ চাদৰখনৰ বুটাবিলাক চাওক বহুত ধুনীয়া হয় আৰু এইখন চাদৰখন থাকিব আৰু ইয়াৰ লগত থাকিব চাইডপতি এইখন চাদৰখন চাওক বহুত আহল বহল হ'ব বিৰাট ধুনীয়া আৰু আহল বহল হ'ব চাদৰখন তাৰপিছত এইকেইটা হ'ব ইয়াৰে চাইডপতি চাদৰখনৰ এবাৰ আপোনালোকৰ গ্ৰে কালাৰ গ্ৰে কালাৰযোৰ দেখাব লৈছোঁ গ্ৰে কালাৰ হোৱাইট কালাৰ বুটা থকা এইযোৰ এযোৰ শ্লেব কটন আৰু এই কাপোৰযোৰ আপোনালোকে টুৱেলভ ফিফটি অৰ্থাৎ বাৰশ পঞ্চাছ টকাত ক্ৰয় কৰিব পাৰিব এইখন চাদৰখন চাওক বহুত আহল বহল হ'ব আৰু ইয়াৰ লগত থাকিব ছাইটপতি ব্লাউজ পিচ আৰু ব্লাউজ পিচটো হ'ব হেভি আৰু মেখেলাও থাকিব এয়া চাওক এয়া ছাইডপতিকেইটা বিৰাট ধুনীয়া ছাইডপতি হোৱাইট কালাৰ বুটা থাকিব আৰু কালাৰটো বিশেষকৈ কাপোৰযোৰৰ বহুত ধুনীয়া লাগিব আনকমন হ'ব আৰু লগত থাকিব মেখেলা আৰু ব্লাউজ পিচ এইখন হ'ব মেখেলা মেখেলাখন চাওক মেখেলাখনৰ মাজৰ ভাগটো উকা থাকিব আৰু এইখন এইখিনি মেখেলাৰ তলৰ ডিজাইনটো আৰু এয়া হ'ব ব্লাউজ পিচ ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব লাগিব থাকিব বিৰাট ধুনীয়াকৈ বুটা বচা আছে কাপোৰ কেইযোৰ যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে আমাৰ হোৱাটছআপ নম্বৰ ডাবোল এইট ডাবল টু এইট ডাবল ফ'ৰ ছেভেন ছিক্স এইট নাম্বাৰটোত যোগাযোগ কৰিব আৰু আপোনালোকে নিজৰ পচন্দৰ কাপোৰযোৰ ঘৰত বহিয়ে লাভ কৰিব পাৰিব গতিকে সকলোৱে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক সকলোকে ধন্যবাদ জনাইছোঁ